নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। আহাচোন, আজি আমি তোমালোকৰ বিদ্যালয়ত দিয়া ছহিকণ সমলৰ চতুৰ্থ শ্ৰেণীৰ অংকুৰণ বা ভাষা বিষয়ৰ যিখিনি কৰণীয় বা ক্ৰিয়াকলাপ দিয়া আছে তাৰ বিষয়ে কিছু কথা আলোচনা কৰোঁ। গতিকে ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। আহা, এয়া চোৱা। প্ৰথমতে দিয়া আছে বিষয় অসমীয়া অংকুৰণ, পাঠ নং এক, মোৰ দেশ ভাল। এই যে কবিতাটো মোৰ দেশ ভাল, শুদ্ধ উচ্চাৰণেৰে পঢ়ি তলৰ প্ৰশ্ন উত্তৰ শুদ্ধ উচ্চাৰণেৰে প্ৰথমতে পঢ়িবা, সকলো দেশতকৈ মোৰ দেশ ভাল এনেকৈ, ঠিক আছে? তাৰপিছত প্ৰশ্ন দিয়া আছে, মোৰ দেশ ভাল বুলি কবিয়ে কোনখন দেশৰ কথা কৈছে? দেশ মানে ইয়াত আমাৰ অসম দেশ বা অসম ৰাজ্যখনৰ কথা কৈছে, মানে জনমভূমি, আমাৰ জন্মভূমি অসমৰ কথা কৈছে। ক'ত আছে এনে বুলি কবিয়ে কি কি বস্তুৰ কথা কৈছে? তালিকা প্ৰস্তুত কৰা। এই তালিকাখন আৰু দীঘল হ'ব পাৰে, তোমালোকে আৰু যদি কিবা কিবি পোৱা সেয়া লিখিবা। মই এইখিনি লিখি দিছোঁ, মাটি, পানী, ধান, ফুল, ধন, ঠাই, পলু, পক্ষী ইত্যাদি। যেনেকৈ ক'ত আছে এনে মতি সোণৰ মাটি সোণৰ চপৰা, ক'ত আছে এনে পানী সোধাৰ নিজৰা, এনেকৈ পানী, মাটি আৰু কি কি কৈছে বাৰু, পক্ষী, ক'ত আছে এনে পক্ষী মাতৰ মাত, এনেকুৱা ধৰণৰ এইখিনি বস্তু ধুনীয়াকৈ আৰু কি কি পোৱা লিখি উলিয়াবা, আৰু এইখিনি লিখি উলিয়াবা। কাঠ পেঞ্চিলেদি লিখিবা, কলমেদি লিখিলে মোহাৰিবলৈ দিগদাৰ হ'ব যে। ইয়াৰ পিছতে আছোৱা, ইয়াতে আছে গ নম্বৰ, ক'ত আছে এনে ঠাই সৰগ ফুলনি, ক'ত আছে এনে আই সোণৰ গোহানি। এই পদ্যচোৱাত ঠাই আৰু আই কাৰ লগত তুলনা কৰিছে? ঠাইক সৰগ ফুলনিৰ লগত আৰু আই সোণৰ গোহানিৰ লগত তুলনা কৰা হৈছে। তোমালোকে ধুনীয়াকৈ ফুল চেণ্টেন্সটো লিখি দিবা, মই এনেকৈ হাফ কৰিয়ে এনেকৈ লিখি দিছোঁ, চাই চাই পেলাই ধুনীয়াকৈ ফুল চেণ্টেন্স লিখি দিবা। তাৰপিছত শব্দবোৰৰ অৰ্থ, চৰণ মানে ভৰি, সুধা মানে কি অমৃত, ধৰণী মানে পৃথিৱী, পলু, পলু মানে এটা এবিধ পোক হয়, যেনেকৈ পলু পোক মই লেটা বুলি লিখিছোঁ। ইয়াৰ প্ৰশ্নৰ উত্তৰ আৰু কিবা বেলেগো হ'ব পাৰে, তোমালোকে নিজৰ ছাৰ বাইদেউ সুধি পেলাই কি লিখিব দিয়ে সেইটো লিখি উলিয়াবা। এইবাৰ ইয়াতে দিছে চোৱা, তিনি নম্বৰ, অন্তধ্বনি মিল থকা পাঁচটা শব্দ লিখা। অন্তধ্বনি মানে ৰাইমিং ৱৰ্ড, শেষৰখিনি একে হয়, ধ্বনিটো একে হয়, যেনেকৈ কল, বল, ক্ষীণ, দিন, কমলা, ৰমলা, মাটি, ছাতি, নাও, গাঁও, চকা, টকা, এনেকৈ। তোমালোকে আৰু বেলেগ বেলেগ পোৱা যদি বেলেগ বেলেগো লিখিব পাৰা, আৰু নহ'লে এইকেইটাও লিখি দিব পাৰা, একো নাই, জাষ্ট মিলিলে হ'ল, অন্তধ্বনিটো মিলিলে হ'ল, মানে ৰাইমিং হ'লে হ'ল, একে একে মানে শব্দটো মানে উচ্চাৰণ কৰোঁতে একে উচ্চাৰণ হ'ব লাগিব। এবাৰ আছে জানো আহা, মোৰ দেশ সকলোতকৈ ভাল। ইয়াৰ অৰ্থ, কবিয়ে পৃথিৱীৰ আন দেশবোৰৰ লগত নিজৰ তুলনা কৰি নিজৰ দেশখনক সকলো দেশতকৈ ভাল বুলি কৈছে। এনেদৰে বহুতৰ লগত দহ গুণৰ তুলনা কৰিবলৈ বাক্যত সকলোতকৈ, সপাতোকৈ বা আটাইতকৈ আদি শব্দবোৰ ব্যৱহাৰ কৰা হয়, হয়নে? আমি যে কওঁ তাই আটাইতকৈ ভাল বা তাই সবাতোকৈ ভাল, পৃথিৱীৰ সবাতোকৈ ডাঙৰ নদীদ্বীপ হ'ল মাজুলী, বা পৃথিৱীৰ আটাইতকৈ ডাঙৰ মাজুলী নদীদ্বীপ হ'ল মাজুলী, আমি তেনেকৈ যে কথাবোৰ কওঁ সেয়া। এইবাৰে চোৱা, সকলোতকৈ, সবাতোকৈ, আটাইতকৈ আদি শব্দ ব্যৱহাৰ কৰি তলৰ বাক্যকেইটি সম্পূৰ্ণ কৰা। গতিকে আমি লিখিছোঁ, মই আটাইতকৈ লিখিছোঁ, তোমালোকে সবাতোকৈ, সকলোতকৈ যি ব্যৱহাৰ কৰিব পাৰে তেনেকৈ ব্যৱহাৰ কৰিব পাৰে। ভাৰতৰ নদীবোৰৰ ভিতৰত গংগা আটাইতকৈ দীঘল আৰু ব্ৰহ্মপুত্ৰ আটাইতকৈ বহল। মাজুলী পৃথিৱীৰ আটাইতকৈ ডাঙৰ নদীদ্বীপ। কাজিৰঙা জন্তুবিলাকৰ ভিতৰত এশিঙীয়া গড় সকলোতকৈ আপুৰুগীয়া। আনৰ প্ৰস্তুত কৰি প্ৰতি লোভ কৰা সবাতোকৈ বেয়া গুণ। গতিকে এনেকৈ তোমালোকে লিখি ল'বা। তাৰপিছত আকৌ দিছে জানো আহা, তুলনা সাধাৰণতে দুটা বা ততোধিক বস্তুৰ তাতকৈ অধিকৰ মাজত হয়। তেনেক্ষেত্ৰত দোষ, গুণ, কাম কম বেছি বুজাবৰ বাবে সাধাৰণতে তকৈ যোগ দি তুলনা কৰা হয়। যেনে ৰীতা ভনীতাতকৈ ধুনীয়া, তোলা লোতকৈ পাতল, তোলা লোতকৈ পাতল, তলত দিয়া বাক্যকেইটাৰে তুলনামূলক বাক্য গঠন কৰা। অভিজিত ক্ষীণ, ৰাজে শকত, কি হ'ব? অভিজিততকৈ ৰাজে শকত বা ৰাজেশতকৈ অভিজিত ক্ষীণ, হয়নে? এতিয়া আহাচোন আৰু আগলৈকে কি দিয়া আছে সেয়া চাওঁ। এয়া এবাৰ চোৱা, অভিজিত ৰাজে ৰাজেশতকৈ ক্ষীণ, ৰাজে অভিজিতকৈ শকত, এইটো আমি পঢ়িলোঁ। এবাৰ তলত আছে, কলহটোত বেছি পানী আছে, গিলাচটোত কম পানী আছে। গতিকে কলহটোত গিলাচটোতকৈ বেছি পানী আছে, গিলাচটোত কলহটোতকৈ কম পানী আছে। আমলখিজোপা ওখ, বেঙেনাজোপা চাপৰ। আমলখিজোপা বেঙেনাজোপাতকৈ ওখ, বেঙেনাজোপা আমলখিজোপাতকৈ চাপৰ। জয়সাগৰ পুখুৰীটো ডাঙৰ, আমাৰ বাৰীৰ পুখুৰীটো সৰু।
আমাৰ বাৰীৰ পুখুৰীটো জয়সাগৰ পুখুৰীতকৈ সৰু, জয়সাগৰ পুখুৰীটো আমাৰ বাৰীৰ পুখুৰীটোতকৈ ডাঙৰ। গতিকে এয়া ইমান ধুনীয়াকৈ দিয়া আছে, এয়া ধুনীয়াকৈ তোমালোকে কাঠ পেঞ্চিলেদি লিখি উলিয়াবা। এইবাৰ এয়া চোৱা, ইয়াত দিছে যে শুদ্ধ আৰু খাপ খোৱা শব্দটো বাছি উলিয়াই লিখা। এই ঘৰটো দিয়াই আছে ঘাঁহনি, চিৰণম শস্য, বাঁহনি আৰু মাহনি। ইয়াৰ ভিতৰত কোনটো ক'ত হ'ব আমি লিখিব লাগিব। প্ৰথমটো আছে ঘাঁহ খেতিয়ে জুৰি থকা ঠাই, কি হ'ব? ঘাঁহনি। তাৰপিছত চিৰকাল নমস্কাৰ কৰিবলগীয়া, কি হ'ব? চিৰণম শস্য। হয়নে? বাঁহ গছৰে ভৰি থকা ঠাই বাঁহনি, আৰু মাহ গছ মাহ খেতিৰে ভৰি থকা ঠাই মাহনি। এয়া ধুনীয়াকৈ লিখি ল'বা। তাৰপিছত আছে অমাতৰ মাত, নিজৰা আৰু চিৰকাল, এই শব্দ তিনিদৰে বাক্য সাজা। এতিয়া মই এটা এটা বাক্য সাজি দিছোঁ, কিন্তু মই সাজি দিয়া বাক্যকেইটাই যে তোমালোকে লিখিব লাগিব তেনেকুৱা নহয়। নিজৰ পৰা প্ৰথমতে ট্ৰাই কৰিবা বা চেষ্টা কৰিবা, নোৱাৰিলে ইয়াত থকা বাক্যকেইটা লিখি দিবা। প্ৰথম দিছোঁ অমাতৰ মাত মানে অতি শুৱলা মাত। নিজৰাৰ পাৰত এহাল চৰাই আছে, জননীক চিৰকাল পুজিব লাগে, মানে মাতৃভূমি। জননী মানে জননী মানে মাতৃ, মা মাতৃক সদায় পুজিব লাগে। চিৰকাল মানে সদায় পুজিব লাগে, মানে পূজা কৰিব লাগে, বা তেওঁৰ প্ৰতি আমি কি ৰাখিব লাগে? শ্ৰদ্ধা ভক্তি ৰাখিব লাগে, হয়নে? গতিকে এয়াই আছিলে তোমালোকৰ অসমীয়া বিষয়ৰ ছয় শিকন সমলৰ চতুৰ্থ শ্ৰেণীৰ কৰণীয় বা ক্ৰিয়াকলাপ বা এক্টিভিটিখিনি। গতিকে এই ভিডিঅ'টোৰ জৰিয়তে অকণমান চেষ্টা কৰা হ'ল তোমালোকক এই ক্ষেত্ৰত অলপ সহায় কৰি দিবলৈ। গতিকে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ। বাই বাই ফৰ টুডে, হেভ এ গ্ৰেট ডে।